দুপৰীয়া খানা বন খানা পিনা হৈ গ'ল আৰু এইয়া চব ভাল লাগিছেনে দোকানত মোৰ পৰি আছিলে ল'ৰাকেইটা এবাৰ পূজাত কিনা মই ইয়াত আনি কিনে লগাই দিলোঁ ভাল লাগিছেনে আমি ধুনীয়াকৈ ভাত খাই ল'লোঁ তামোল চামোচ খাই অলপ বহি লওঁ আৰু বাকী আজি ৰ'দ ওলাইছে যে আকাশখনো অলপ ভালেই লাগিছে তথাপিও ডাঙৰ ডাঙৰ হৈ আছে বৰষুণটো আহিবনে নাহিব জানো গমেই পোৱা নাই তনী দুটাৰ পৰা কি কথা পাতি আছে মোক আকৌ সিহঁতৰ লৰাটোৱে বৰ ডাঙৰ প্ৰশ্ন এটা সুধিলে সন্মান কত থাকে এতিয়া হেৰি তোমাৰ মা দেউতা আছে হয়নে মা দেউতা আছে এতিয়া এই লৰা স্কুল যা তেতিয়াহে চাকৰি পাবি চাকৰি কৰিব পাৰিবি ভাল মানুহ হ'ব পাৰিবি তেতিয়া তই যদি ভালদৰে চাকৰি পাওঁ ভাল মানুহ হওঁ তেতিয়া তোৰ মা দেউতাই বেলেগৰ আগত তাৰমানে যদি কেনেবা ৰাস্তা দি খোজকাঢ়ি যায় যদি চাহ তই তাইৰ ল'ৰাটোৱে চাকৰি কৰে নহয় বৰ ভাল শিক্ষা দিছে দেই ল'ৰাটোক বুলি ক'ব ন ত সন্মান বোলা বস্তুটো দেখি নাপাওঁ কিন্তু যদি ডাঙৰ ডাঙৰ মানুহ এজন আহিলে হা ডাঙৰ মানুহ সেই এতিয়া বেলেগ এটা টপিক কৰি দিছ দেই এতিয়া এতিয়া ডাঙৰ মানুহ এজন আহিলে বয়সতকৈ ডাঙৰ এতিয়া যেনেকৈ মোক তুমি কি বুলি কোৱা তই মোক কি বুলি কুৰা অঁ আমি তই মই চলি যায় আৰু সদায় ত সি মোক কয় খুৰা তুমি মোক কোৱা খুৰা সেইকাৰণে মই তোমাৰ বয়সতকৈ ডাঙৰ সেইটো এটা সন্মান দিয়া হয় খুৰা নহ'লেতো মোক ঐ বুলিও মাতিব পাৰি তই বুলিও ক'ব পাৰিল কিন্তু বয়সতকৈ ডাঙৰ কাৰণে এতিয়া এটা সন্মান আৰু এটা সন্মান হৈ গ'ল যিটো চাকৰি কৰিলে পাই যায় এই পুলিচবিলাকে মাষ্টৰবিলাকে সেইটো এটা সন্মান চাকৰি কৰি কিনে পোৱা এটা সন্মান আৰু এটা সন্মান পঢ়ি কিনে যে পঢ়ি কিনে যে এই এতিয়া হেৰি কি কয় দাদাই দাদাই কিমান ডিভিজন পাছ কৰিছিলে মেট্ৰিকত ছেকেণ্ড ডিভিজন ছেকেণ্ড ডিভিজন সি তই এতিয়া সেইটো এটা ল'ৰাটো মেট্ৰিকত ছেকেণ্ড ডিভিজন পাছ কৰা দেই সেইটো এটা সন্মান হ ঠিক তেনেদৰে আকৌ মাক বাপেকৰ যদি ল'ৰাটো ভাল যি যিজন মাক বাপেকৰ তাৰমানে ল'ৰাটো যদি ভাল হয় সেইটোৱে তাৰ মাক বাপেকে সন্মান এটা পায় ন এই বাপেকৰ ল'ৰা এইহঁতৰ ল'ৰাটো ভাল দেই বা ইহঁতৰ মাক বাপেক বৰ ভাল ল'ৰাটো বৰ ভাল শিক্ষা দিছিল তো সেইটোৱে হ'ল সন্মান সেইটোৱেই সন্মান এতিয়া মই যদি এতিয়া মই এই কুকুৰ ভাত পানী খালি দা তাম কৰিবি যা এইটো তাৰমানে সন্মানটো সৰুও ডাঙৰক দিব পাৰে ডাঙৰো সৰুক দিব পাৰে সেইটোৱে সন্মান নাই কি কয় ৰাইজে গল চাইজেগল এতিয়া আমি আছোঁহি তাৰমানে সোণাৰী থানাত সোণাৰী থানাত মানে হেৰি আমাৰ খুড়াইজনক খুৰাইজনৰ কাৰণে আহিবলগীয়া হ'ল কিবা এটা কাৰণ চাই লওঁ ইয়াত আৰু কিমান দেৰি হয় বাকী কাৰণটোৰ পিছত বহালে ক'ম বাৰু বৰ্তমান খালি এতিয়া আছোঁ সোণাৰী থানাত ত' এইখনেই হ'ল আমাৰ সোণাৰী থানা ত' বাইকবিলাক বাহিৰতে পাৰ্ক কৰি থৈছোঁ ত' বাকী অলপ কিমান দেৰি হৈ চাই লওঁ ত' ভাইটি আৰু মই গুচি আহিলোঁ সোণাৰী থানালৈ তো আমিতো ইমান ডাঙৰ মানুহ নহয় ছাৰহেন অলপ কথা পাতিব পাৰিম বাকী চাৰজন এতিয়া নাই হয় ক'ৰবালৈ গৈছে আমি ইয়াত গাড়ী চাই চাই ৰখি আছোঁ আৰু ৰাতি সোণাৰী লাহেকে দোকান পোহাৰবিলাক বন্ধ কৰিছে আৰু আমি বাইকবিলাক ইয়াতে পাৰ্ক কৰি লৈছোঁ বাই বাই